तो फाइनली आमार जी थाली आछे हे आहिले आरो 1 2 3 4 5 6 7টা আইটেম আছে আৰু এটো হৈছে মাটন মাটনটো অসমীয়া খোৱা বুলি ক'লে বিশেষকৈ দুপৰীয়া টাইমত ভাত খাস পালে আৰু একো নালাগে আজি মই গোলাঘাটত আহিছিলোঁ আৰু বিশেষ এটা কামত ভাবিলোঁ আজি এখন হোটেল মোৰ মানে ফ্ৰেণ্ডকেইটাই ৰেকমেণ্ড কৰিছিলে যে গোলাঘাট গ'লে এই হোটেলখন খাবাগৈ ইয়াত খাবলৈ ভাল লাগে তো ভাবিছোঁ আজি দুপৰীয়া সাজটো ইয়াতে খাই যাওঁ বুলি আৰু আপোনালোকক ভিডিঅ'টোকে দেখাওঁ বুলি আৰু হোটেলখন নামটো হৈছে হোটেল মা কামাখ্যা আৰু মই মানে আগতে অহা নাই আজি ফাৰ্ষ্ট টাইম হৈছে আৰু এই হোটেলখন আপোনাৰ গোলাঘাটৰ যিটো মেইন ট্ৰেফিক পইণ্ট চাৰিআলি আছে সেই চাৰিআলিৰ পৰা ওচৰতে যি আছু অফিচ আছে আছু অফিচৰ ওচৰতে তো ভাবিছোঁ চাওঁগৈ যিহেতু লগৰকেইটাই ৰেকমেণ্ড কৰিছিলে যে তাহাঁতি মানে ইয়াতে আহি পেলাই গাহৰি মাংস আৰু ভাত খাইহি তো ইয়াত চিকেনো পাব মই চাইছিলোঁগৈ মেনুখন গৈ পেলাই আৰু ইয়াৰ যিটো থালি দাম আছে 60 ৰুপিজ তো কি কি দিয়ে চাম মই দামটো মানে প্ৰথমতে সুধি আহিছিলোঁ তো থালিখনত কি কি দিয়ে চাম ইয়াৰ যি টেষ্ট আছে টেষ্ট কেনেকুৱা চাম মই চিকেন লওঁ নে গাহৰি লওঁ ভাবি আছোঁ দুইটাই খাই যিহেতু ভাল পাওঁ তো দুটাৰ ভিতৰত কোনোবা এটা ল'ম এণ্ড বাই দ্য ৱে মই চানক্য আপোনালোকে চাই আছে চানক্য মিয়া ব্লগ লগ ফ্ৰম গোলাঘাট তো লেটছ ষ্টাৰ্ট আৱ ভিডিঅ' 1 2 3 লেটছ গ' তো হোটেলখন এইফালে এনেকৈ আহিব লাগিব আহি পেলাই আপোনালোকে হোটেলখন ইয়াতে পাব এইফালে হোটেলখন নামটো হৈছে মা কামাখ্যা তো এইটো হোটেল তো সন্মুখত এইফালে গোলাঘাট জিলা কংগ্ৰেছৰ যিটো অফিচ ইয়াতে আছে সেইফালে অকণমান গ'লে আছু অফিচটো পাব তো ইয়াতে বাইক থ'ব পাৰি মোৰ বাইকখন সেইখন দেখিছে ইয়াত ইউটিউব বুলি লিখি থোৱা আছে মোৰ যিটো ছেকেণ্ড চেনেল আছে আছামিজ ভিউ বুলি তো আছামিজ ভিউ নামটো মেনশ্যন কৰিছোঁ মই আপোনালোকক দেখাই দিছোঁ তো এয়া তো এতিয়া যাওঁ মই ইয়াতে টেষ্ট কৰি চাওঁগৈ কি কি আছে চাওঁ তো ভিতৰত সোমাই আহিলে এনেকৈ পাব আপোনালোকে এইফালে টিভি লাগি আছে বোলে তো মোৰ বেগ হৈছে সেইটো ইয়াতে বহিম যিহেতু ইয়াতে পোহৰটো আছে ভিডিঅ' গ'লে পোহৰ লাগিব এইফালে চফা কৰিছে মাস্ক পিন্ধি আছে বাৰু এইটো কিটচেনটো ইয়াৰ পৰা চাই থাকিব পাৰি তো ফাইনেলি মই বহি ল'লোঁ ইয়াতে আৰু এই যিটো চাৰ্টটো মোৰ বাৰ্থডে গিফ্ট হিচাপে দিছে তো কেনেকুৱা লাগিছে আপোনালোকে কমেণ্টত জনাব এতিয়া আমি যি মালিক আছে তেওঁৰ লগত কথা পাতি চামগৈ তো বলকচোন আমি মালিকৰ লগত কথা পাতি আহোঁ হোটেলখনো কেতিয়া আৰম্ভ কৰিছিলে কি কি সেইবিলাকে সুধিম আৰু আপোনালোকে সোমাই আহি পেলাই লেফ্ট চাইডে কাউণ্টাৰটো পাব আৰু এইফালে হাতৰ ব্যৱস্থা কৰিছে তো দাদা আপোনাৰ হোটেলখন আৰম্ভ কৰা কিমান দিন হ'ল আৰম্ভ কৰা মানে লকডাউনৰ পিছত 8 দিনৰ হেৰি পায় লকডাউন নহয় তাতকৈ আগত আপুনি কেতিয়া আৰম্ভ কৰিছিলে আগত মোৰতো এই কামাখ্যা নামত 11-12 বছৰমান আছিল 12 বছৰমান হ'ল ইয়াতে আছিলে নে বেলেগত আছিলে আগতে আগত আছিলে এইখন নতুনকৈ ইয়াত আহিব নাই ইয়াতে টেম্পৰৰী মানে বহিব দিছে তাত বনাই আছে হোটেলখন বিক্ৰী কৰা কেনেকুৱা মই খুব শুনি আছিলোঁ যে ইয়াত মানে খাবলৈ ভাল বুলি গাহৰি মাংসটো খুব ফেমাছ নেকি ইয়াতে খায় আৰু ৰাইজে ভাল পায় বুলি ভাল পায় ন ইয়াৰ দামবিলাক কেনেকৈ দিছে দাম একেবাৰে ইণ্ডিয়ান দাম হয় এনেকৈ গাহৰিটো মানে চব মানুহে যাতে খাব পাৰে 80 টকা প্লেট গাহৰিটো 80 টকা প্লেট হাফ চিষ্টেম আছে হয় সেইটো 40 মানে ভাতটো 60 এইটো খালী চিষ্টেম ভাতত কেইটা আইটেম দিয়ে ভাতত আইটেম থাকে দালি থাকে আগততো দুটা দিওঁ এতিয়া মানে ডিস্পজিবল কৰা হৈছেতো ডিস্পজিবল কৰা হৈছে কাৰণে দালি আইটেম এটাই আছে হয় চব্জি আইটেম দুটা দিওঁ চাটনি তিনিটা থাকে পাপৰ থাকে চালা আৰু কিবা সমস্যাত পৰিছে নি এতিয়া লকডাউনৰ পিছত কি কি পৰিৱৰ্তন দেখিছে পৰিৱৰ্তন বুলি তেনেকৈ একো দেখা নাই সমস্যাটো আছে আপোনাৰ কাষ্টমাৰ কমিছে নি আগত কেতিয়া কমিছে বহুত কমিছে ন আগতে বহুত ভিৰ থাকে ভিৰ থাকে মানে এতিয়া তোমাৰ 50% কম হৈছে তো কি কি ব্যৱস্থা লৈছে মাস্ক চাক চব চাফচিকুণ ৰাখিছে ৰাখিছে ন কৰিবলগীয়া আছে তুমি কৰিছোঁ মাস্ক নিজে পৰিধান কৰিছে তাৰ উপৰিও ধৰা চেনিটাইজাৰ প্লাছ চাবোন হেণ্ড ৱাছ দেখিছোঁ হাত ধোৱা ব্যৱস্থা আছে তো মোক এটা আপুনি হাফ প্লেট পৰ্ক দিব আৰু এটা থালি দিব পৰ্কটো চাব লাগিব চাব লাগিব ন তো আমি হোটেলৰ মালিকৰ লগত কথা পাতিলোঁ এতিয়া হৈছে টেষ্টিঙৰ টাইম তো চাওঁ টেষ্টিঙত এতিয়া আৰু থালিটো ৰাখিছোঁ মই যিহেতু গাহৰি মাংস খাই ভাল পাওঁ বেয়া মই যিহেতু গাহৰি মাংস খাই ভাল পাওঁ তো বাকীবিলাক চিকেনো ভাল পাওঁ খাই কিন্তু গাহৰি মাংসটো মানে খুব ফেমাছ বুলি শুনি আছিলোঁ তো ভাবিছোঁ গাহৰি মাংসকে টেষ্ট কৰি যোৱা যাওক তো এতিয়া ৱেইট কৰোঁ অহালৈকে এইটো ট্ৰানজেকশ্যন এনেকৈ হাতটো যে দিছোঁ মানে ট্ৰানজেকশ্যনটো নহ'লে ইটো ক্লিপৰ লগত সিটো ক্লিপ নিমিলে সেইবাবে মানে এনেকৈ হাতটো দি পেলাই ট্ৰানজেকশ্যনটো মিলাই দিয়া হয় তাৰোপৰি মই যিহেতু কিটচেন দেখাওঁ যে এইফালে কিটচেন চাফ চিকুণকৈ ৰাখিছে ধুনীয়াকৈ তো এয়া মোলৈ খালি সজাই আছে বাচন ধোৱাই এফালে আছে ন হয় এয়া খালি ন হয় আইটেম কিছুমান কমিছে আৰু মানে এতিয়া যিটো বজাত বন্ধ হৈ যায় টাইমটো হৈছে মই অহা এতিয়া হয় হয় তো মোৰ থালি আহি গ'ল মই নিজৰ ছিটত যাওঁ তো ফাইনেলি আমাৰ যি থালি আছে সেয়া আহিলে আৰু 1 2 3 4 5 6 7টা আইটেম আছে আৰু এইটো হৈছে মাটন মাটনটো 90 যদি হাফ লওঁ আপোনালোকে 90 আৰু ফুল ল'লে 180 তো মই হাফ লৈছোঁ মই যিটো ঘৰটো খাইছোঁ আৰু হাফ ল'লে চাৰি পিচ দিয়ে তো গ্ৰেভিটো ঠিকেই লাগিছে দেখিব এতিয়া মই টেষ্ট কৰি চাম তো এয়াই টেষ্টিং টাইম
তো এটা হয়েছে টেস্টিং টাইম। আর একটা কথা, আপনাদের যদি পেকিং করে লো যাব বিচার তাহলে আপনাদের পেকিং করে লো যাব পাইব। তো মই টেস্ট কৰি চাও নেমু। দালটো খাম প্রথমতে। দাইলটো ঠিকই আছে, পাতল নহয় দেখিছে। হ্যাঁ, তো দাইলটো ডাঠ হলে ভাল। আর একটা কথা, মই ভিডিও বনাতো মোৰ নিজৰ মানে কাম হয়, তো এখানে মই বাহিৰত আহি ভিডিও বনাইছো। আপনার যদি ইমার্জেন্সি নয় তাহলে ভিডিও মানে আপনাদের বাইরে ওলাই নাহিব খাবো করবলে, যেটা লকডাউন খুলে তো আপনাদের বাইরে ওলাই আসব। তো ডালটো ভাতটো বেশ গরম হয়ে আছে, আর এফালে আলু ভাজা দিছে। এই ঠিক আছে, ডালটো ঘরুয়া টেস্ট। আর এফালে তিনটা চাটনি দিছে, এটা পিসা চাটনি। রঙা চাটনি খৰিচা আৰু কি দি আছে রে? খৰিচা আৰু ভোট জলকীয়া নহয়। আর এইটো কি চাটনি? তো ব্রাউন কালার, এইটো জিকা বাকলি। জিকা বাকলি আৰু বাকলি আৰু আদা রসুন। জিকা বাকলি যেন লাগিছে, হয় আদা লহুন। পানী উতলি কৈছো, হাফ লিটাৰ ঠাণ্ডা। তো এইটো এটা বুটৰ ভাজি আছে। পানী দিব। এইকেইটা সবজিকেইটা টেস্ট মজা আছে, চাটনিকেইটা কিন্তু জ্বলাও আৰু টেস্টটো মজা। এতিয়া মেইন এইটোৱেই কেম্পিং। তো মাটন নিয়া, ওয়া গ্রেভিটো মজা লাগে দেখিবলৈ। তো কালারটো সব কালার আছে মজা। আগতে মই পানী খাই লোক কাপুৰিছে। এই চাটনি যে ভোট জলকীয়া চাটনি বহুত জ্বলা আছে, খাবলৈ মজা লাগিছে কিন্তু জ্বলা আছে। তো প্ৰথমতে মাটনৰ মই গ্ৰেভিটো টেষ্ট কৰোঁ। মজা, চিৰিয়াছলি কৈছোঁ মজা। আৰু মটনটো মজা আহি দিছে চব মই মুখত দিয়া মাত্ৰ ঘূৰি আহ। মটনৰ টেষ্টটো মজা। আৰু মই যিটো নাম শুনিছিলোঁ ভাল বুলি, যে গাহৰি মাংসটো যিহেতু নাপালোঁ সেইকাৰণে ছাগলী মাংসই খালোঁ। মটনটো মই যেনেকৈ ভাল পাওঁ মানে যেনেকৈ বিচাৰিছোঁ তেনেকৈ বনাইছে। তো গ্ৰেভি কি কালাৰটো কিন্তু ক'ব লাগিব। তো দাইলটো মই পিৰি খাম, মই মটনৰ কাৰিটোৱে ভাতটো খাম মানে। তো প্ৰথমতে এনেকৈ কোনে খাই পাৰে একেলগতে হানি পেলাই কমেণ্টত জনাবচোন, মই এনেকৈ হানি লওঁ। বচ গোটেইখিনি হানি লৈছোঁ এনেকৈ। তাৰপিছত এইফালে আছে মটন। আৰু এতিয়া চালাড, আৰু যে এই হোটেলত আহি পেলাই যে ভিডিঅ'বিলাক মই বনাইছোঁ, কোনো স্পনচাৰ ভিডিঅ' নহয়। চ' যোনটো হোটেলত গৈছোঁ, য'ত খাই ভাল লাগিছে ভাল লাগিছে বুলি কৈছোঁ, আৰু য'ত খাই বেয়া লাগিছে বেয়া লাগিছে বুলি কৈছোঁ। আৰু ইয়াত ভাল লাগিছে সেইকাৰণে ভাল লাগিছে বুলি কৈছোঁ। আপোনালোক যদি গোলাঘাটৰ আশে পাশে আছে তেতিয়াহ'লে আপোনালোকে ইয়াতে আহিব। আহিলে কিন্তু মোৰ চেনেলটো চাই আছে বুলি দাদাক ক'ব। তো আহি পেলাই কেতিয়াবা দুপৰীয়া সাজ খাই যাবহি, যদি ছাগলী মাংস খায় ছাগলী মাংস খাব, আৰু যদি চিকেন খায় চিকেন খাব, আৰু যদি গাহৰি খায় গাহৰি খাব। তো আৰু ইয়াৰ পৰা মাছো আছে, গোটেইকেইটা আইটেম আছে, আপোনালোকে চিন্তা কৰিব নালাগে। ইয়াৰ পৰা যদি আপোনালোকে ৰুটি মাংস খাব বিচাৰে তেতিয়াহ'লে সেইটো পাব। নেমু, গ্ৰেভি, অকণমান নেমু চুপি ল'ম। এতিয়া গ্ৰেভিটো আছে ছাগলী মাংসৰ, ধুনীয়াকৈ সানি
মোৰ ভাত এফালে আহি গৈছে, তো এইফালে মাটন গ্ৰেভি এক্সট্ৰাকৈ লৈছোঁ। আৰু এটা নেমু, নেমু চেপিলে মজা লাগে। তো লাস্ট মটন পিস আছে সব। আৰু লাষ্ট সবতকৈ মোৰ প্ৰিয়টো হৈছে এইটো। যদি আপোনালোকে ভিডিও চাই ভাল পালে লাইক শ্বেয়াৰ কৰিব, আৰু এনেকুৱা ধৰণৰ যদি ফুড ব্লগ পাব বিচাৰিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰক। মই আকৌ কৈছোঁ, মই যিহেতু কামত ওলাই আহিছোঁ কাৰণে এনেকৈ ফুড ভিডিঅ' বনাইছোঁ, আৰু মোৰ ফুড ভিডিঅ' বনোৱাটো কামেই হয়। যদি আপোনালোকে ওলাই আহিব লগা নাথাকে তেতিয়াহ'লে নাহিব, যেতিয়া লকডাউন খোলে তেতিয়া আৰামছে ওলাই মেলি বাহিৰত খোৱা এনজয় কৰিব। তো যদি গোলাঘাট আহে তেতিয়াহ'লে ইয়াতে আহিব, মই যিটো লোকেশ্যন আছে লোকেশ্যনটো আপোনালোকে মেপত চালে পাই যাব, মই মেপত চাইছিলোঁ। তো সেয়ে আৰু, তো মটন থালিটো খাই ভালেই লাগিলে। তো যদি ভিডিও চাই ভাল পালে লাইক শ্বেয়াৰ কৰিব, আৰু এনেকুৱা ধৰণৰ যদি ভিডিঅ' পাব বিচাৰিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু লগতে বেলেগতো প্ৰেছ কৰিব। তো আজিলৈ আহিছোঁ তেতিয়া, আগলৈ নতুন ভিডিঅ' লগ পাম তেতিয়ালৈ।